নমস্কাৰ আপোনালোকে চাই আছে ই নিউজ এন ষ্টুডিঅত মই দীপানিতা আৰু এই মুহূৰ্তত দিব ওলাইছো এক বিশেষ খবৰ দেখিবলৈ পোৱা গৈছে অভিশপ্ত 2020 চনে আমাক বহুত দিলে বহুত নিলে সম্প্ৰতি কৰোনা ভাইৰাছে দেখিবলৈ পোৱা গৈছে বহু নিয়মৰ সালসলনি কৰি পেলাইছে আৰু এইবাৰ বিশেষকৈ এখন বিয়াৰ সাজ পোছাকে সলনি কৰি পেলালে এই কভিড 19 ভাইৰাছে আমি জনাই আছো এই মুহূৰ্তত এই বিশেষ খবৰটি এখন বিয়া এখন ভাইৰেল বিয়া আৰু এই বিয়াখনৰ সকলো নিয়মেই সাল সলনি কৰি পেলালে কৰোনা ভাইৰাছে পিপিই কিট পিন্ধি বিয়াত বহিছে দৰা কইনা আৰু কভিড কেয়াৰ চেণ্টাৰতে সম্পন্ন হৈছে এই ব্যতিক্ৰমী বিয়াখন বিয়াখনৰ সমগ্ৰ দৃশ্য ভাইৰেল হৈ পৰিছে ছচিয়েল মিডিয়াত সেই ভিডিঅটো আমাৰ ওচৰত আছে সেয়া আগবঢ়াইছো আৰু এয়া হৈছে ৰাজস্থানৰ এটা দৃশ্য ৰাজস্থানৰ কেলৱাৰাৰ এটা কভিড কেয়াৰ চেণ্টাৰৰ দৃশ্যাংশ আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে বিয়াৰ দিনাখনেই কইনাৰ দেহত ধৰা পৰিল কভিড 19 পজিটিভ আৰু কইনাক লৈ যোৱা হৈছিল কভিড কেয়াৰ চেণ্টাৰলৈ কেলৱাৰাৰ কভিড কেয়াৰ চেণ্টাৰত লৈ যোৱা হৈছিল কইনাক আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে দৰাঘৰৰ সকলো লোকে এনেধৰণে বিয়াৰ দিন পিছুৱাই নিদিয়াকৈ দৰাও কভিড কেয়াৰ চেণ্টাৰত পিপিই কিট পৰিধান কৰি উপস্থিত হৈছে য'ত নেকি পুৰুষিতেও পিপিই কিট পিন্ধি এই কভিড কেয়াৰ চেণ্টাৰত বিয়াখন পাতি দিবলৈকে উপস্থিত হৈছে দৰাৰ নাম হৈছে শাহবাগ আৰু শাহবাগে নিজৰ কইনাক এনেধৰণে পিপিই কিট পিন্ধি মালা পিন্ধাও পৰিলক্ষিত হৈছে আৰু আমি জনাই আছো এই কৰোনা ভাইৰাছে বিয়াখনৰ সমগ্ৰ নীতি নিয়মে সলনি কৰি পেলাইছে পুৰুষিতেও পৰিধান কৰিছে পিপিই কিট দৰায়ো পিপিই কিট পৰিধান কৰিছে কইনায়ো পিপিই কিট পৰিধান কৰিছে কিয়নো বিয়াৰ দিনাখনে কইনাৰ দেহত ধৰা পৰিলে কভিড 19 পজিটিভ আৰু ৰাজস্থানৰ কেলৱাৰা জিলাৰ এই দৃশ্য কেলৱাৰাৰ কভিড কেয়াৰ চেণ্টাৰতে সম্পন্ন হৈছে এই বিয়াখন আৰু এক আজব বিয়া বুলি ক'ব লাগিব যিহেতু এই 2020 চনত এই কভিড 19 ভাইৰাছে সকলোকে ওলট পালট কৰি পেলাইছে সকলো ব্যৱস্থা ওলট পালট কৰি পেলাইছে আৰু তাৰ মাজতে বহুতৰে বিয়াৰ ক্ষেত্ৰত যি লকডাউন কেন্দ্ৰিক পৰিস্থিতি আছিল সেই লকডাউনে কিন্তু বহুত যুৱক যুৱতীৰ বিয়াৰ ক্ষেত্ৰত প্ৰভাৱ পেলোৱা পৰিলক্ষিত হৈছে বিশেষকৈ এই বিয়াখন আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি থকা এয়া হৈছে ৰাজস্থানৰ কেলৱাৰা কভিড কেয়াৰ চেণ্টাৰৰ এটা দৃশ্য আৰু যিহেতু বিয়াৰ দিনাখনে কইনাৰ দেহত কভিড 19 পজিটিভ ধৰা পৰিছিল আৰু তাৰপিছত দৰা আৰু কইনা ঘৰে কিন্তু বিয়াৰ দিন নিপিছুৱাকৈয়ে এনেধৰণে কভিড কেয়াৰ চেণ্টাৰতে সম্পন্ন কৰিলে এই বিয়াখন এখন ব্যতিক্ৰমী বিয়া বেলেগতকৈ অলপ বেলেগ কিয়নো কইনা আৰু দৰাই দুয়োজনে এনেধৰণে পিপিই কিট পৰিধান কৰা পৰিলক্ষিত হৈছে উল্লেখযোগ্য যে পুৰুষিতেও পিপিই কিট পৰিধান কৰি এনেধৰণে পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে সম্পন্ন হৈছে এই বিয়াখন আমি জনাই আছো এই দৃশ্য হৈছে কেলৱাৰাৰ কভিড কেয়াৰ চেণ্টাৰৰ এই বিয়াখনৰ এই দৃশ্যটো এতিয়া বিশেষকৈ ভাইৰেল হৈ পৰিছে ব্যাপক হাৰত ভাইৰেল হৈ পৰিছে ছচিয়েল মিডিয়াত কিয়নো দৰা কইনা এনেধৰণে পিপিই কিট পৰিধান কৰি আছে কভিড কেয়াৰ চেণ্টাৰত সম্পন্ন হৈছে আৰু লগতে কইনাৰ দেহত কিন্তু কভিড 19ৰ পজিটিভ ধৰা পৰিছে ओम चंद्रमामन सो जा तक सो सूर्य हो जाए ते प्राण जी पर वधु को दे दीजिए आप ही ले लीजिए आप वो आपके पीछे ही रखिए মঙ্গলা
Thank you.